start a forest. One smile can begin a friendship. Similarly, one word is enough to begin this grand moment. Welcome. A beautiful twilight signifies the impending dawn of dreams and happiness. Good evening, one and all present here. Respected guests of honor, parents, teachers, fathers, all invitees, and my dear beloved friends, the most awaited moment is finally here, the Bosco night. Here's a hearty welcome, big and warm enough to encompass you all. Your presence makes us happy. Welcome to this present moment. Here, now, the only moment there ever is. সুন্দরেজে ফুলার মন্ত্র অহু রাতি মাতে সেয়েহে আজি ইমান ফুল প্রভাতে প্রভাতে শুভ সন্ধিয়া শ্রদ্ধার দর্শক মন্ডলী আর মুখ্য অতিথি আপনার সকলকে আমার বস্কো পরিয়ালার ফালর পৰা বস্কো নাইট 2020লৈ আন্তরিক স্বাগতম জানালো বস্কো নাইট 2020 আমার বস্কো পরিয়ালর প্রত্যেকজন সদস্যর বাবে অতিক চেনেহর এক অনুষ্ঠান আর আপনার সবারে উপস্থিতিয়ে এই অনুষ্ঠানটি আমার বাবে আরো মনোরম হয়ে তুলিছে An unusual bright evening to celebrate the Boston night, a wondrous event in the academic year of our school. The Bosco night has been a significant program of Don Bosco Higher Secondary School, Bagchong. This year's Bosco night is even more precious and special because it's coming after year's break. The Bosco night has been celebrated in our school since 2014. This is a great platform where almost every student of our school participates and gets a chance to showcase their talents in front of a huge gathering. Joy Joyote Itihakhe Goroka, Jorhatar e Bagchong sthito amar bidyaloyor poriyalor torofor pora apuna hoboloi jasisu harshartho pranipat apuna hobori mohan boronyotat poribosto hoi utha ei mohan onusthantie okhomor shikha jagotot suwarnil hoi chiliki uthise okhomor somaj jibonor unnotit loise ogroni bhumika kintu সকলোরে মাজত নিজের প্রতিভা ফুটাই দোলাই নহয় এই অনুষ্ঠানটির আড়ত আছে আমার বস্কো পরিয়ালের গুড়ি ধরতা জনি বস্কোর মৃত্যু দিবসক স্মরণ করে শ্রদ্ধাঞ্জলি জানা হয় শিল্পী মই পোহরের বাটে চাও চির সুন্দরর মই অনন্ত ধ্যানী হই সৌন্দর্যর বৈচিত্র্যরে নব নব ধেমালি আনন্দ বিলাও ঘরে ঘরে নতুনর চাকি দি জ্বলাও এই অনুষ্ঠানটি আপনার মাজত আগবহার আড়ত আছে যে আমার বস্ক পরিয়ালর অসীম চেষ্টা আর কষ্ট গতি আশা করো যে আমার এই কষ্টয় আপনার মনত আনন্দ আর মুখত This is not just an evening, this is our evening. So tonight, I, Sadia Almas Hussain, Tamanna Shah, Silky Priya Saikia, Olivia Bora, Darshana Saikia, Khushi Bora, Shreya Barwa, welcome you to Bosco Night 2020. গোপাল খেলে কদম পরতলে নুপুর নজন বাজে দিওরা গোপাল খেলে কদম বরর তলে গোপাল খেলে বৃন্দাবনে মুখত মৃদু মৃদু হাসি গাত পিত বস্ত্র
আৰু হিৰত মৌৰাৰ পাখি। সঁচাকৈ আমাৰ শ্যাম সুন্দৰ কৃষ্ণ যে ইমান মনোমোহা, নহয়নে দৰ্শক মণ্ডলী? হয় হয়, যুগে যুগে সাধনা কৰিও আজি ঋষিসকলে তেওঁক লাভ কৰিব পৰা নাই। কিন্তু সেই শ্ৰীকৃষ্ণই যশোদাক মাতৃ সুখ দি আমাক সবাকে মৰম, স্নেহ আৰু মিলাপ্ৰীতিৰ বান্ধোনেৰে বান্ধি ৰাখিছে। শৈশৱ কালৰ পৰা আদি কৰি যৌৱন কাললৈকে তেওঁ যিমানে দুষ্টানি নকৰক কিয়, তেওঁ কাৰ্য আৰু মিঠা মাতেৰে সকলোৰে অন্তৰ জয় কৰিব পাৰিছে। তেন্তে আহকচোন দৰ্শকসকল, পুনৰ উভতি যাওঁ আমাৰ বিদ্যালয়ৰ পঞ্চম আৰু ষষ্ঠ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীৰ এটি নৃত্যৰ দ্বাৰা সেই আনন্দময় বৃন্দাবনৰ দিনবোৰলৈ। রাধা কৃষ্ণ, হামারে ভারত মে হর প্রেমী কো শ্রী কৃষ্ণ আর প্রেমিকা কো রাধা জি কে রূপ মে দেখা যাতা হ্যায়।
Students, for your wonderful performance. Shreya, have you ever noticed how the little tiny fireflies just brighten up the whole surroundings, or how they make the atmosphere magical? Yeah, they really are beautiful. And they also create a sense of peace around them. As a matter of fact, they appear in those places where the pollution is less. But why do you ask? Well, don't you think that the small kids are also like those fireflies? They just lighten up the whole environment. Then why don't we call them to brighten up the night? So, calling the little kids of Class KG to show the glory of God's creation through their action song. Thank you.
Performance. I'm really sorry to announce that I just missed out the name of the teachers who guided the dance, the welcome dance, that is Ma'am Tapasri and Ma'am Mayuri. We thank them for their kind guidance. No program can start without the blessings of God. It is He who has given us the competence to organize such a grand and auspicious program in a large scale since the last 5 years. So, to seek the blessings of God in the beginning of this auspicious program, we would now like to request our chief guest, Sri Puneet Suri, guest of honor, Dr. G. Narahari Shastri, director of CSIR NIST, Mrs. Poli Kakoti, additional session judge, Father K. Thomas, and Father Principal to kindly light the lamp and honor Don Bosco.
everyone for doing their honors. We cannot proceed with our other items without the words of welcome. So now, we call on stage our own Father Principal, Father Reggie Money, to further illuminate the program with his words of welcome. Honorable Chief Guest, Sri Puneet Suri, Executive Director and Basin Manager, ONGC, Assam and Assam Aragon Basin, Jorhat. Respected Guest of Honor, Dr. G. Narahari Shastri, Director, CSR NAIST. Our special guest of the day, Srimadi Poli Kataki, Additional District Sessions Judge, Jorhat. Right Reverend Joseph Aint, Bishop of Dibrugarh. Mr. Rupjodi Kurmi, MLA and President of the Alumni Association. All eminent guests present here, all distinguished invitees, media persons, fathers, sisters, heads of institutions, other officials, parents, well-wishers, staff, and beloved students. Good evening and a warm welcome to Bosco Night 2020. We are today staging the 6th Bosco Night, Don Bosco, whose feast we celebrate on 31st January, is the reason for the existence of this school and our coming together this evening. He is the reason behind such schools all over the world in about 138 countries. Don Bosco is not a building. Don Bosco is not an institution. He was a priest, a visionary, a lover of youth, and a passionate educator. He developed a system of education called the preventive system. Today, his followers continue his legacy and his system of education in all over the world. And so, today we celebrate this person, as we are not too far from 31st January. I firmly believe that only a person strongly rooted in one's own culture will be able to appreciate and understand other cultures. Thus, Don Bosco Bakchum has always made it a point to foster, promote, and encourage native culture and traditions. Don Bosco Museum at Shillong is a standing example of how we promote culture by bringing the entire Northeast under one roof. Every state has a legacy of its own history, freedom struggle, and civilization. Today, our students along with the staff are going to entertain you throughout this evening with an amazing show of entertainment and education. The legend of Assam, Lachit Borphukan, will be the highlight of the day. May we all be filled with the spirit of patriotism and be ready to sacrifice, not only for ourselves and for our families, but for our state, for the country, and the entire humanity. Sit back and enjoy the show. Best of luck to all performers and those behind the performances. Once again, a warm and hearty welcome to one and all. Enjoy the evening. Thank you.
for your words of welcome. If anyone looks into my heart, they can easily see the special place my parents hold there and how much they both mean to me. God has gifted us with many precious gifts. Life is a special gift gifted us to us by God the Almighty. Another vital gift is the gift of those two heroes whose role and value matter a lot in our lives. These two heroes are the real guardians, supporters, and mentors of our lives. These two persons stand by our side even in the most difficult times. They brought us to this world and are the real reasons behind our success and happiness. They care for us a lot and they sacrifice their every happiness just for us. Yes, definitely, they are our parents. Parental love is the only love that is truly selfless, unconditional, and forgiving. Subsequently, let us enjoy a thematic dance by the students of classes 1 and 2 on the theme Parental Care, led by a short play. And the students are guided by Ma'am Manjusha, Ma'am Rashmi, Ma'am Seema, and Ma'am Pallavi. Thank you.
sisters, my father and me. Thank you, students, for the marvelous performance. Now, we would like to invite to the stage our chief guest, Sri Puneet Suri, for the felicitation by Father Principal. Father, for doing the honors. Now, we would like to invite the teachers along with the student representatives to felicitate our guest of honors, Dr. G. Narahari Shastri, Director of CSIR NEAST, Mrs. Polly Kotoki, Additional Session Judge, Sri Rupjyoti Kormi, MLA, President of Don Bosco Alumni Association, Right Reverend Joseph Ayn, Bishop of Dibrugarh. For doing the honors. Now, we would also like to request the teachers and the student representatives to felicitate our distinguished guests in their seats. Respected Dr. Shastri, Madam Kotoki, Honorable Sri Rupjyoti Kormi, Father Mani, distinguished guests, my dear parents, teachers of the school and very loved children, a very good evening and namaskar to you all. First of all, my apologies for coming late, which was not in my hands. It was mainly for some communication gap and also Delhi type traffic on the road. It gives me an immense pleasure to be here this evening, Bosco participating in the 6th Bosco night being celebrated by the school. I understand that this celebration is a combined event of annual day, parents day and cultural night with participation of nearly 1000 students. It's always such a pleasure to be amongst children and young students for their energy, honesty, creativity, and above all, their innocence. And it was really a pleasure to see the two items which are already presented and the definition of family being presented on the stage by the Tiny Tots. In today's age, these children can also be our teachers, teaching us about new technology, gadgets, which they understand, use with so much of ease. They are indeed more techno-savvy than what we were in our times. John Bosco, popularly known as Don Bosco, was a priest, educator, and a writer of 19th century,
who dedicated his life to the betterment and education of the street children, juvenile delinquents, and other disadvantaged youth. He developed teaching methods based on love rather than punishment. And your school carries on this great legacy. School lays the foundation of values, ethics, discipline, life skills, and scholarship in the students who go on to become the responsible citizens of the country. Schools and teachers leave an indelible imprint in the mind of its pupil, and therefore it bears a great moral responsibility. I am happy to note that today, beside other events, there is a musical drama showcasing the life of legendary Commander Lachit Borphukan, a great son of this soil who defeated the Mughals. I'm sure you are aware that the best passing out cadet of National Defense Academy is conferred the Lachit Borphukan Gold Medal every year. I will not stand between the events lined up for the evening by the Bosconians and the eager audience and the parents who are present in large number. It is indeed a great pleasure to be here this evening, and I wish the Bosco Night a great success. Last but not the least, I wish to place on record my appreciation to the school management for inviting me for this function. Thank you and God bless you. Respected Chief Guest, Guest of Honours, Fathers, Invitees, Teachers, and my dear students. I'm here to announce a special award that was conferred to the school and one of our teachers. News 18 NE and NPS International School joined hands celebrating the selfless contribution of the principals and teachers in Assam, in building the future of the state. Based on the school's performance in the academic year 2018-19, News 18NE and NPS International School have selected our school for Assam Academic Excellence Award. We feel proud and honored for Father Principal, Father Reggie Money, under whose able guidance our school has reached to a great height in academic excellence. We congratulate him for his achievement and acknowledge his selfless service to the school. Together with Father Principal, we are proud that Sir Muqtar Hussain has been selected by the school for his outstanding contribution for the growth of the school. We also congratulate him and appreciate his service to the school. We also acknowledge the immense contribution rendered by Sir Muqtar Hussain for directing and guiding the dance drama and coordinating the Bosco Night. May I now invite our Honorable Chief Guest to present the award. May I also request Father Principal and Sir Muqtar to come to the stage to receive the award. May I request the teachers to come forward with the awards to the stage.
Thank you, sir, for doing the honors. Congratulations, Sir Mukhtar, for achieving the award. Now, let's move on to our next item. Siro Senehimur, Takajanani. Siro Pujamur, Ayahomi. Ki di Pujimtur, Sorondukhoni. Siro Senehimur, সৰ্ধাৰ নাট্যপ্ৰেমী ৰাজ আহি আহি আজি আমি আমাৰ বস্কো নাইটৰ নাটকৰ অংশত উপনীত হৈছিলোঁ। নিখুঁত মৰমৰ বীজবোৰত ডুব গৈ আই মাতৃক ৰক্ষা কৰা বীৰ লাচিত বৰফুকন। লাচিত বৰফুকন, লাচিত বৰফুকন, মোৰ স্বদেশৰ বীৰ, দেশৰ কাৰণে তাহানি এদিন যাচিছিলা নিজৰ শিৰ, দেশৰ কাৰণে মৃত্যুৰ ৰোষকে অন্যায় ৰুধিবীৰ, নৰ শুনিতেৰে কৰিলা আৰতি দেশৰ জয়শ্ৰীৰ, দেশৰ কাৰণে মৃত্যুৰ ৰোষকে অন্যায় ৰুধিবীৰ, জাতিৰ বুকুত জগাই তুলিলা তুৰ্মুদ যৌৱন। লাচিতৰ হেংদাং হেৰুৱা নাই, জয়মতীৰ কেঁচা তেজ শুকোৱা নাই, ৰাতিতে গড় বান্ধি শত্ৰুক খেদিবলৈ অসমীয়া জাতি আজি আহে আগুৱাই। দৰ্শকসকল, আপোনালোকো আহিবনে আগুৱাই? নিশ্চয় আহিব, যিহেতু আপোনাৰ গাত লাচিত জয়মতী মূলা গাভৰু তেজ নাই জানো। ৰক্তৰে ভৰা আজি আমাৰ গানৰ কলম, হলো অসমীয়া আমি, জয় আই অসম। তেন্তে যাওঁচোন বলক দৰ্শকসকল, আমাৰ বিদ্যালয়ৰ সপ্তম, অষ্টম, নৱম আৰু দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ লগত লাচিতৰ দিনবোৰলৈ। আকৌ যদি যাব লাগে শৰাইঘাটলৈ, দৰ্শকসকল নাথাকিব ৰৈ, নাথাকিব ৰৈ, নাথাকিব ৰৈ। এটি বিশেষ ঘোষণা, নাটখনি অসম বুৰঞ্জীৰ সোণালী পাতত জিলিকি থকা চৰিত্ৰ লাচিত বৰফুকনৰ বীৰত্ব আৰু দেশপ্ৰেমৰ এটি ক্ষুদ্ৰ নাট্যৰূপহে মাথো। ই বুৰঞ্জীত উল্লিখিত শৰাইঘাটৰ যুদ্ধৰ হুবহু তথা ধাৰাবাহিক ৰূপ নহয়। ইতিহাস মে পহলি বাৰ জিসকো মৌত আৰু হাৰ কা ডৰ না হো, জিত উসকি মুকদ্দৰ মে তয় হোতি হে। ये कहानी है एक ऐसे वीर पराक्रमी योद्धा की, जिसने ना सिर्फ पूर्वोत्तर की रक्षा की बल्कि मुगलों के गुरूर को भी कुचल डाला। द लेजेंड ऑफ लाचित बोरफुकन। Thank you.
मृत्युर पुरात गोली बिना सीधे रुधि सीधा का फेर को रुके माटी पे पुरान पुर राम पुर जाने वाले চনত বৰ অসমৰ বৰভেটি গঢ়োতা স্বৰ্গদেউ চুকাফাৰ পৰা আৰম্ভ কৰি 1826 চনলৈকে সৰ্বমুঠ 42 জন স্বৰ্গদেৱে অসমত ৰাজত্ব কৰিছিল। এই প্ৰায় 100 বছৰ কাল ধৰি নিজৰ সাৰ্বভৌমত্ব বজাই ৰাখি উত্তৰ পূব ভাৰতত মোগলৰ শাসন বিস্তাৰ কৰাত বাধা দিছিল। অসমৰ বহু সাহসী যোদ্ধাই সুপৰিকল্পিত যুঁজ আৰু প্ৰবল শক্তিৰে অসমক স্বাধীন কৰি স্বৰ্গদেউসকলৰ শিৰ উচ্চ কৰি ৰাখিছিল। সেইসকলৰ ভিতৰত অন্যতম আছিল অসম বুৰঞ্জীক সোণসেৰিয়া কৰি ৰখা এটি জাকত চিলিকা নাম লাচিত বৰফুকন। কেইবাশো বছৰ আগতে অজেয় পৰাক্ৰমী প্ৰতিভাৰে চাটিষ্কাৰ আহোম ৰাজত্বকালৰ অক্লান্ত বীৰ অসমীয়া জাতিৰ সৰ্বশ্ৰেষ্ঠ মহানায়ক লাচিত বৰফুকন। লাচিত বৰফুকনে তেখেতৰ বীৰত্ব দেশপ্ৰেম কৰ্তব্য নিষ্ঠাৰে নিজৰ নাম সোণালী আখৰেৰে খোদিত কৰিলে ইতিহাসৰ পাতত। 1662 চন মোগল সম্ৰাট ঔৰংগজেৱৰ সেনাপতি মীৰ জুমলাই অসমৰ স্বৰ্গদেউ জয়ধ্বজ সিংহক যুদ্ধত পৰাস্ত কৰি অসম ৰাজ্যক মোগলৰ পৰাধীন কৰিলে। মোগলৰ লগত হোৱা সন্ধিমতে স্বৰ্গদেউ নিজৰ জীয়েক ৰমণী গাভৰু চাকৰ বাকৰ আ অলংকাৰ 90টা হাতী আৰু 3 লাখ টকা দিব লগা হৈছিল। 1663 চন জয়ধ্বজ সিংহৰ মৃত্যুৰ পাছতে অসমৰ ৰাজখাতোলাত বহিল স্বৰ্গদেউ চক্ৰধ্বজ সিংহ। তেওঁ আছিল স্বাধীন চিতিয়া আৰু আত্মসন্মান বোধ থকা পুৰুষ। তেওঁ ৰাজখাতোলাত বহিয়েই মোগলৰ লগত কৰা সন্ধি মানি ল'বলৈ অমান্তি হ'ল। আনৰ অধীন হৈ জীয়াই থকাতকৈ মৃত্যুৱে শ্ৰেয় বুলি ভাবি মোগলৰ বিৰুদ্ধাচৰণ কৰিলে। বুঢ়াগোহাঁই নগৰী স্বৰ্গদেউ ঘিলাধাৰী ঘাটৰ চুক্তি কৰি যি মোগলে অসমক দাসত্বৰ শিকলিৰে বান্ধিলে, অসমী মাতৃক অপমান কৰিলে, আহোমৰ ইতিহাসত কলংক হানিলে, তাৰ পুতক লোৱাৰ সময় এতিয়া আহি পৰিছে। হয় স্বৰ্গদেউ, মাতৃভূমি কাৰোৰে ওচৰত অপমানিত হবলে আমি কদাপি নিদিওঁ। ককাইদেউৰ অন্তিম শয়নৰ বেলিকাত মই ককাইদেউৰ ঘড়ী চুই শপত খাইছো, মোগলক অসমৰ চাৰি সীমাৰ পৰা খেদি নপঠাও মানে মই ক্ষান্ত নহওঁ। সেই চুক্তি, এই দাসত্বৰ শিকলি মই চিৰদিনৰ বাবে দলিয়াই পেলাম। এই চুক্তিয়ে অসমলৈ বিপদ আনিলে। স্বৰ্গদেউ, দুৰ্বিপাকত পৰিহে এই চুক্তি কৰা হৈছিল, তাৰ বাবে কোনো দোষ নাই। স্বৰ্গদেউ ঈশ্বৰ প্ৰণাম গ্ৰহণ কৰিব। কিবা বাৰ্তা আনিছে নেকি? হয় ৰাজমন্ত্ৰী ডাঙৰীয়া, অনুমতি পালে ব্যক্ত কৰিব পাৰো। কোৱা, অনুমতি দিছো। স্বৰ্গদেউ ঈশ্বৰ, মোগলৰ কটকী ৰাজদ্বাৰত অপেক্ষাৰত। মোগল সম্ৰাটে স্বৰ্গদেউলৈ এই উপহাৰ আৰু পত্ৰ প্ৰেৰণ কৰিছে। কি হল স্বৰ্গদেউ, পঢ়ক এই পত্ৰখনে
খুঁজিছে তেও মুলৈ শিল্পাও উপহার দিয়ে যা এই শিল্পাও মোগলর কতদিন আগত ফালি সিঁড়ি ধুদাধুন করে ভরিরে মুহারি মুরাদেশ জনাই কবি যে অসমর রজাই বিদেশি উপহার গ্রহণ নকরে আর ইয়াকু কবি যে হরকদেও শত্রুঘ্ন সিংহই খিলাখালী খাতর চুক্তির পত্র লুইতর বুকুত উদুয়াই দিছে চল মোগলর কতকে রাজদুয়ারর পর বিদায় দেয় হরগদেও আদেশ হিরুধার্য হরগদেও তেন্তে যুজকে ধিয়াইছে বুড়া গোহাই ডাঙরিয়া পরাধীনতাতকৈ মৃত্যুয়ে শ্রেয় মোগলৰ দাসত্ব দলিয়াই পেলাবলৈ মই দৃঢ় সংকল্প লৈছো কিন্তু হরগদেও কোনো কিন্তু নহয় মোৰ আদেশ রাজ্য ধুনাই দিয়া অচিৰেই ৰণশিঙা বাজিব যুজৰ আহিলা অস্ত্র শস্ত্র হাজু করি সকল হস্তম হবর মোর বোধেরে স্বর্গদেও সদ্যহতে আমি মোগলর হতে মিতিরালি করাহে উচিত তার মানে অসমর রজায় হাতাম পুরুষিয়া রাজ হাজপার হুলুকায় দিল্লির মোগলে পথুয়া হিরপাও পিঁধি সিহতর গুলামি করব লাগে স্বর্গদেবে ভুল নুবুঝিব মোগলর সৈন্যর তুলনাত আমার যুদ্ধর আহিলা পাতি প্রস্তুত করা পর্যন্ত যুজারু সকলক সাজু করে লোয়ালৈকে মোগলর লগত মিশা মিতিরালি করে রাখি চেকবুজি উচিত প্রত্যুত্তর দিয়াটোহে বুদ্ধিমত্তা হব বলে মই ভাবো ময়ও তাকে ভাব আপনাদেরকে সজ পরামর্শ দিছে কিন্তু এতিয়া জোর পড়ি হাত পালে মোগলর অপমান আর সহ্য নকর গুয়াহাটির বাবে এজন সুনিপুণ সাহসী সেনাপতি নির্বাচন করক আর মোগলক খেদিবর বাবে প্রতিজন সুস্থ হবল অসমিয়ায় রনুয়ার লেখত নাম দিব লাগিব এই বাহিনীর প্রশিক্ষণ মই নিজেই দিই হয় স্বর্গদেও মোর দৃষ্টিত আগরজনা রাজমন্ত্রী মোমাই তামুলি বরবরুয়া দেবর নুমরিয়া সন্তান লাচিত দুলা কাষরিয়া বরুয়া সেনাপতির ভাবে যোগ্য হব বুড়াগোহাই ডাঙরিয়ায় উচিত বিবেচনাই করেছে বুড়াগোহাই ডাঙরিয়া লাচিত দুলা কাষরিয়াক রাজসভালে মাতি আনক আর সকল অসমিয়া হাহিয়াল ডেকাক সাজু হবলৈ জনাই দিয়ক যি রনুয়ায় আখরাক নিপুণতা দেখাব পারিব মই তেওঁক নিজ হাতেরে উপহার কোন আছ লাচিত দুলা কাষরিয়াক রাজসভালে আহিবলৈ কোৱা হল তেতিয়া লাচিত আছিল জ্ঞানে গরিমারে রণে কৌশলে পরিপূর্ণ সাহসী সফল ডেকা পিতা মোমাই তামুলি বরবরুয়ার পর লৈছিল তেওঁ রাজনৈতিক জ্ঞান দেশক ভাল পাইছিল দেশৰ হকে যুঁজি মাতৃভূমিক সুৰক্ষিত কৰিবলৈ শৈশৱতে দৃঢ় প্ৰতিজ্ঞ হৈছিল তেওঁ দুবাহুৰ অসীম শক্তি সাহস দেশপ্ৰেম বুদ্ধিমত্তা আৰু অপৰিসীম ৰাজনৈতিক জ্ঞানৰ বাবেই অসমৰ প্ৰতিজন প্ৰজাৰ বুকুৰ আপোন চকুৰ মণি হৈ পৰিছিল লাচিত লাচিত
আছে জয় আয় সম্ভুল বাজক দবা বাজক শঙ্খ বাজক ত্রিভংখুল অসম আকো উন্নতির পথে জয় আয় সম্ভুল নমস্কার দুলা কাষৰীয়া বৰুৱা। নমস্কাৰ স্বৰ্গদেউ কটকী, আজি মোৰ ওচৰত অহাৰ সকাম। স্বৰ্গদেৱে আপোনাক ৰাজসভালৈ জৰুৰীভাৱে মাতি পঠিয়াইছে। মোক মাতিছে জৰুৰীভাৱে? কিন্তু কিয়? আপুনি গ'লেই সকলো গম পাব। তেন্তে পলম কিয়? বলক। স্বৰ্গদেউ চক্ৰধ্বজ সিংহৰ আমন্ত্ৰণত লাচিত আহি ৰাজসভা পালেহি। ৰাজসভাত লাচিত উপস্থিত হোৱাৰ সময়তে স্বৰ্গদেৱে লাচিতৰ আত্মসন্মানৰ এটি পৰীক্ষা কৰিলে। প্ৰণাম স্বৰ্গদেউ। ইমান শান্ত হোৱা লাচিত, মোক বাধা নিদিব স্বৰ্গদেউ। কুকুৰৰ ইমান হাত মোক দেশৰ বাবে উৎসৰ্গিত সেই সন্মানৰ পাগ মই যাৰ তাৰ হাতেৰে স্পৰ্শ কৰিবলৈ নিদিও স্বৰ্গদেউ। আপুনি স্বৰ্গদেউৰ মুখে মুখে কথা কবলৈ সাহস কৰিব লাগিব। সাহসৰ কথা নাই, সন্মানৰ কথা আছে। য'ত সন্মানৰ কথা জড়িত হৈ থাকে তাত সাহসী হবই লাগিব। কি অকল মোকেই অপমান কৰা নাই, ৰাজচূড়াৰ সকলো দা ডাঙৰীয়াকে অপমান কৰিছে, সকলোৰে পূজনীয় স্বৰ্গদেউৰ সন্মান হানি কৰিছে। মই তাক কেতিয়াও ক্ষমা নকৰো। কিন্তু তুমি জনা উচিত লাচিত, তোমাৰ এই উদ্ধতাৰী স্বভাৱৰ বাবে তুমি প্ৰাণ হেৰুৱাব পাৰা। মই লুইত পাৰৰ ডেকা ল'ৰা স্বৰ্গদেউ, মৰণলৈ মোৰ ভয় নাই। তুমি পাৰিবা। লুইত পৰীয়া ডেকা ল'ৰা, স্বাধীন চিতীয়া ডেকা ল'ৰা, তুমি পাৰিবা স্বৰ্গদেউ। ৰুমাই তামুলি বৰবৰুৱাৰ তুমি যোগ্য পু। তোমাৰ বংশৰ মৰ্যাদা, দেশৰ মৰ্যাদা, স্বৰ্গদেউৰ মৰ্যাদা তোমাৰ হাতত অটুট থাকে। লাচিত, মই তোমাৰ আত্মসন্মানৰ এটা পৰীক্ষা লওঁ। তুমি উত্তীৰ্ণ হৈছা। ক্ষমা কৰিব স্বৰ্গদেউ। উঠা লাচিত, বিদেশী মোগলৰ হেঁচাত অসমৰ জলবায়ু, অসমৰ চেঁচা বতাহো তপত হৈ উঠিছে। স্বাধীন চিতিয়া নিচলা অসমীয়াই অসমৰ বুকুত মুকলি বতাহ ল'বলৈ নাপায় অতিষ্ঠ হৈ পৰিছে। যেনিয়াই কাণ পাতা, তেনিয়াই একাষাৰী কথাকে মাজো শুনিবলৈ পাবা, সোণৰ অসম দেশ মোগলে চাৰখাৰ কৰি পেলা। লাচিত, বিদেশী মোগলক অসমৰ পৰা খেদিব লাগিব। মই সিহঁতক অসমৰ চাৰিধাপৰ পৰা পাছ কৰি এৰিম। কোৱাচোন লাচিত, কাৰ হাতত এই গুৰুভাৰ অৰ্পণ কৰো? স্বৰ্গদেউ, অসমত বীৰৰ অভাৱ হোৱা নাই, লাগে মাথো স্বৰ্গদেউৰ আদেশ আৰু আশীৰ্বাদ। অসমত একমাত্ৰ নায়ক আজি তুমি। তোমাৰ হাততে মই এই গুৰুভাৰ অৰ্পণ কৰিলো লাচিত। স্বৰ্গদেউ, পৰম পবিত্ৰ এই হেংদাঙৰ সহায়েৰে অসমীয়া জাতিৰ মৰ্যাদা তুমি ৰক্ষা কৰিবা, অসমৰ পূৰ্ণ স্বাধীনতা পুনৰ ঘূৰাই দিবা।
মই তোমাক বৰফুকনৰ বাপ দিম। পবিত্ৰ হেংদাং, বিপদৰ লগৰী হেংদাং, স্বৰ্গদেউৰ আদেশ পালন কৰাত তুমি মোক সহায় কৰিব লাগিব। মোৰ আশা, মোৰ বাসনা কোনো ৰকম সুখ শান্তিৰ স্থান আনন্দত আকৌ মতলীয়া হৈ উঠক, বুঢ়া দুইতে পুনৰ নাচিবলৈ ধৰক। পৰম পবিত্ৰ এই হেংদাং হাতত লৈ দেশৰ নামত, ৰাইজৰ নামত আৰু গোসানীৰ নামত শপত খাইছো স্বৰ্গদেউ, দেহত এটোপাল তেজ থকালৈকে লাচিতৰ মুঠিৰ পৰা এই হেংদাং উলকি নপৰে। হেংদাঙৰ কোবত বিদেশী মোগলৰ ডিঙি চিঙি লুইতৰ বুকুত উফলি পৰিব। সতৰুৰ তেজেৰে নৈ বৈ যাব স্বৰ্গদেউ। অসমত এটি বিদেশীৰো ঠাই নহব, এটি মোগলৰো ঠাই নহব। আওকাণ কৰি চিৰাজী খাই কেৱল বাইজীৰ লগত ৰং তামাচা কৰি দিন অতিবাহিত কৰিছিল।
বিবেচনা। আহোম রাজায় ঘিলাধারী খাতার চুক্তি মতে ক্ষতিপূরণ দিবলে অসম্মতি প্রকাশ করেছে। আহোম রাজায় ক্ষতিপূরণ দিব করব না, অর্থ রাজ্য তো আমার অধীন। ক্ষতিপূরণ দিবলে যদি অসমর্থ তেনহলে মোগলর দাবেদারী স্বীকার করিল আপত্তি কি হয়? ইমান দিনের স্বাধীন জাতি এটাই ইমান সহজে বৈশ্যতা স্বীকার নকরে ফুরতে চাও? সৈয়দ সানা, তুমি বাদশার তামাম তাকত বেজ্জত করেছা, তুমি বাদশার নিমখ খাই নিমখ হারাম করেছা। হজরা সাহেব, তুমি বাদশার বেতন ভোগী নফর হই অসম রজার কারণে ওকালতি করেছা। মই সঁচা কথা কইছো হজরা সাহেব। তুমি ভীরু কা পুরুষ বেইমান। মই ভীরু হব পারো, কিন্তু তুমি বাইজির লগত নাচ গান করে দিনে রাতে সিরাজি খাই দুশ্মনের শক্তির পরোয়া নকরি নিজকে বড় বীর বলে ভাবিছা? মুখ সম্ভালি কথা কবা সৈয়দ সানা। তোমার ভয়ত তোমার বে পরোয়ার ভাবে দিল্লির বাদশার গৌরব ইজ্জত হানি হবলে জীব নোয়ার বিরস্কার। তুমি মুখ বেইমান ভাবিছা? তোমার অধীনস্থ সকল কর্মচারীর এই অভিমত। খামোশ, সকল কথা ভালকৈ চিন্তা করে চাব ফিরোজ খা। মহারাজ শত্রুধ্বজ সিংহই কেবল ঘিলাধারী ঘাটর চুক্তিকে ভঙ্গ করে বহি থাকা নাই, তলে তলে মোগলের বিপক্ষে বিপুল আয়োজন করেছে। অসমীয়া সেনাই হঠাৎ মোগলক আক্রমণ করিব পারে, তার কারণে আমি তৈয়ার থাকিব লাগিব, নহলে আমার বিপদ আছে। বেইমান, নিমখ হারাম, অসমীয়া প্রজাই খাবলৈ নাপায় হাহাকার করে ধরেছে, সিহতে আকৌ মোগলক আক্রমণ করে দেশ আজাদ করিব। চকুর নিমিষতে অসমৰ পর্বত পাহাড় ভাঙি জমিনের লগত সামিল করে পেলাব। সৈয়দ সানা, ফৌজদার ফিরোজ খাঁর লগত দাগাবাজি করার উপযুক্ত সাজা দিন। এই কোন আস, বাইজিক মাত নাচ গানের আয়োজন কর। মদনাবতী মোগলৰ বাবে আখতাৰী বাই। আহোমৰ চতুৰ কটকী জয়ানন্দই এই বাইজীৰ সহায়ত মোগলসকলক আক্ৰমণ কৰাৰ এক কৌশল তৈয়াৰ কৰিলে। বাইজীয়ে মোগলৰ সেনাপতিসকলক চতুৰতাৰে অধিক চিৰাজী খুৱাই অচেতন কৰে আৰু সেই সুযোগতে জয়ানন্দই মোগলৰ হিলৈ কামানবোৰৰ নলী পানী ভৰাই থয়।
কৰিছে হেয়া অসমীয়া সেনাৰ চিন্তামান দুশ্মন আহি নিচেই ওচৰ পালেহি জয়ন্ত খানক হুচিয়ন কামন দাগা খড়গদেউ চক্ৰধ্বজ সিংহই এই কথাৰ বিচাৰ কৰিব মুখক বাচ্চাৰ উমৰাই অসম ৰজাৰ ওচৰত শিল ঝুকাব নিবিচাৰে নচিবৰ কম তোমাৰ দৰে এটা সামান্য ভিত্তই খড়গদেউ চক্ৰধ্বজ সিংহৰ সাক্ষাৎ নোপোৱা পিৰুজ খান ইয়াৰ নতিজা তুৰন্তে পাব নচিবৰ ফুকন জনা আছে জয়ন্ত খানা জনা আছে অসম ইয়াৰ এই শেষ যুঁজ নহয় তাৰ বাবে নচিবৰ ফুকন সাজু থাকিব ডিঙীয়া ফুকন মিৰি সন্দিকৈ ফুকন তেওঁলোক দুয়োকে জতালিকে গড়গাঁৱলৈ পঠিওৱাৰ ব্যৱস্থা কৰক আক্ৰমণ কৰে ফিৰুজ খা আৰু ছৈয়দ জানাক বন্দী কৰি গড়গাঁৱলৈ পঠোৱাৰ লগে লগে আহোম স্বৰ্গদেউ চক্ৰধ্বজ সিংহই মোগলৰ বৈশ্যতাক উফৰাই মোগলৰ বিৰুদ্ধে ৰণসিঙা বজালে আহোম সেনাৰ মোগলৰ চাউনিত কৰা আক্ৰমণৰ বাতৰি দিল্লীৰ বাদশাহ ঔৰংগজেৱৰ কাণ পালেগৈ তেওঁ এই পৰাজয়ৰ পুতক ল'বলৈ ৰজা ৰাম সিংহক অসম আক্ৰমণ কৰিবলৈ পঠালে তুমি অসমীয়া সেনাপতি নাসিব বৰফুকনৰ ওচৰলৈ যোৱা তেওঁ কব অতি শীঘ্ৰেই যেন তেওঁ মোক গুৱাহাটী অৰ্পণ কৰে ইয়াৰ পূৰ্বে আলিয়াৰ খা আৰু মোমাই তামুলী বৰবৰুৱাৰ মাজত যি সন্ধি হৈছিল সেই সন্ধি মতে অসুৰৰ আলী আৰু পৰ নদীকে অসম ৰাজ্য আৰু মুছলমান ৰাজ্যৰ সীমাবদ্ধ হৈছে সেই সন্ধি মতে গুৱাহাটী আমাৰ বাদশাহৰ অধীনত আৰু লাচিতক আমাৰ সৈন্যৰ শক্তিৰ কথা কৈ দিব ভয়ম্বৰা মই লগত অহা 30,000 পদাতি 1800 অশ্বাৰোহী 25,000 গাড়ী আৰু 41 ৰণতৰীলৈ যে আপুনি সম্পূৰ্ণ সাজু হৈ আহিছে সেই ভয় দেখুৱাই তেওঁ মানসিকভাৱে ভয় খোৱা বঢ়িয়া আৰু কব তেওঁলোকে বাদশাহৰ চৰ্য বিজ্যৰ ক্ষমতাৰ একো ভোকে নাপায় বাদশাহে মোক অসমীয়া জাতিক কাপৰ পৰা উলিয়াই সভ্যতাৰ অলপ পোহৰ দেখুৱাবলৈ পঠাই দিছে ৰাম সিংহৰ অহংকাৰ পৰাক্ৰম আৰু অসমীয়া জাতিক কৰা তাচ্ছিল্যতাৰ প্ৰস্তাৱ লৈ পণ্ডিত ৰাও লাচিতৰ ওচৰ পালেগৈ আৰু কোৱা কি কৈছে তোমাৰ ৰাম সিংহই যদিহে গুৱাহাটী এৰি নিদিয়ে 12 বছৰ যুদ্ধ কৰিম বুলি সাজু হৈ আহিছে যুদ্ধ দিবলৈ আহোমৰ আহিলা পাতি নাই যদি আমালৈ খুজি পঠাওক আমি দিম এই যে টোপোলাটো দেখিছে ইয়াত যিমান আফুগুটি আছে ৰাম সিংহৰো সিমান সৈন্য আছে এতেকে গুৱাহাটী এৰি দিয়াটো আহোমৰ বাবে মংগল ৰাম সিংহই লাঠিতক ভয় খুৱাব বিচাৰিছে মই যদি নাজানে অসমৰ সন্তান অসমৰ ৰণুৱা ইমান ভয়াতুৰ নহয় আৰু তুমিও এই টোপোলাটো লৈ যোৱা আৰু ৰাম সিংহক দি কবা অসমৰ সৈন্যৰ যুঁজৰ আহিলা পাতিৰ অভাৱ হোৱা নাই আমাৰ সৈন্যৰ লক্ষণ এই টোপোলাৰ ভিতৰত থকা একাজলী বালিৰ নিচিনা মই কিন্তু কথাটো বৰ সুবিধাজনক দেখা নাই সেনাপতি সিহঁতৰ লগত যুঁজিব পৰাকৈ আমাৰ শক্তি একেবাৰে সীমিত কেৱল শক্তিৰেই নহয় চতুৰতায়ো ৰণ জিকিব পাৰি ৰাম সিংহক ৰঙা মাটিৰ পৰা সাজু হৈ গুৱাহাটী পৰ্যন্ত বিনা বাধাই আহিবলৈ দিয়ক ৰাম সিংহৰ ধাৰণা হওক অসমীয়া ৰণুৱাবোৰে মোগলৰ প্ৰবল আক্ৰমণত তিষ্ঠিব নোৱাৰি পলাইছে তেনে কৰিলে শত্ৰুৱে মনত বলহে পাব বৰফুকন ডাঙৰীয়া যুঁজ নকৰাকৈ দেশখনক সিহঁতৰ হাতত এৰি দিবনে মোগলৰ তুৰুক চোৱাৰ সেনাৰ লগত আমাৰ সীমিত সেনাই বেছিকৈ থাউৰিব নোৱাৰিব বুঢ়া গোহাঁই ডাঙৰীয়া ঘৰৰ ভিতৰৰ পৰা আমি যুঁজ কৰিব লাগিব
সেইখিনিতে ভেটিবলৈ হলেতো আমাৰ ঘৰ নাই। এটা কাম কৰিব লাগিব, গুৱাহাটীৰ পৰা তিনি ক্ৰোশমান পশ্চিমে আৰু এটা নতুনকৈ ঘৰ বান্ধি উলিয়াব লাগিব। আপোনাৰ মূৰৰ বিকাৰ হোৱা নাইতো? ৰাম সিংহ আহি হাজোৰ সমীপত গুৱাহাটী পাওঁ পাওঁ হলহি, এতিয়া নতুনকৈ ঘৰ বান্ধিবলৈ সময় ক'ত? সময় ক'ত? আজি গোটেই নিশাতে পৰি আছে বুঢ়া গোহাঁই ডাঙৰীয়া। কিন্তু কোনো কিন্তু নাই, স্বৰ্গদৈ আমাক যুঁজলৈ পঠাইছে, বহি ভোজ খাবলৈ নহয়। বুঢ়া গোহাঁই ডাঙৰীয়া, আপুনি চিন্তা নকৰিব, কাইলৈ বেলি উঠাৰ লগে লগে দেখিবলৈ পাব লাঠিতে গড় সাজু কৰি তুলিছে। শৰাইঘাট, এই শৰাইঘাটতেই ৰাম সিংহৰ ৰণুৱাৰ সৈতে অসমীয়া যুঁজাৰুৰ শক্তি পৰীক্ষা কৰা হ'ব। শৰাইঘাটৰ ৰণেই অসমৰ ভৱিষ্যত নিৰ্ণয় কৰিব। লাচিতৰ নিৰ্দেশ মৰ্মে গুৱাহাটীৰ পৰা তিনি ক্ৰোশমান পশ্চিমে এটি গড় নিৰ্মাণ কৰিবলৈ লোৱা হ'ল। সময় যে একেবাৰেই নাই, নিশাটোৰ ভিতৰতে গড় নিৰ্মাণ কৰি উলিয়াবই লাগে। সতৰু আহি সাজু পালেহি, অসমীয়া বনুৱাসকল পূৰ্ণ উদ্যমেৰে গড় বন্ধাত লাগি গ'ল। কিঞ্চিত নাই ভয় নাই, পলাল মুক্তি পাত যাচি একলাকে মারব, একলাকে মারব, পলাল মুক্তি পাত যাচি একলাকে মারব, একলাকে মারব। অলপ জিৰণিকে লৈ লওঁ নেকি, আকৌ কামত লাগি যাম পিছত। বনুৱাবোৰে কাম কৰি কৰি অবশ হৈ পৰিছে, হ'ব অলপ জিৰণি লওঁ, ৰাতিও বেছি হোৱা নাই, পুৱালৈ এতিয়াও বহুত সময় আছে, ময়ো ইয়াতে অকণমান জিৰণি লৈ লওঁ। সকলো নিশ্চিন্ত মনে শুই আছ, মানে বিদেশী মোগল আহি পানীৰ ঢাপ পালেহি, উঠ, কাইলৈ অসমৰ ভৱিষ্যত একমাত্ৰ এই ঘৰটোৱে। অসমৰ মানুহৰ জীৱনক লৈ হেতালি খেলিছ, তহঁতক মই কেতিয়া উৎসাহ মান কৰো? মমাই
বৰফুকন ডাঙৰীয়া, আপুনি কেতিয়া আহিলে? মোমাই, ইয়াতি তোমাৰ দায়িত্ব পালন কৰিছা। সমুখত সোঁতৰ ঘূৰিবলৈ গড় নিৰ্মাণ নকৰি বনুৱাবিলাকক তুমি শুবলৈ দিছা আৰু নিজেও শুই আছা। তোমাৰ দৰে মানুহৰ অসমত কোনো প্ৰয়োজন নাই। কোনো ক্ষমা নাই, কোনো দয়া নাই। দেশত গৈ মুম্বাই ডাঙৰ পাহৰি লাচিতৰেণে ৰুদ্ৰমূৰ্তি দেখি অসমীয়া সেনাৰ চকুৰ টোপনি ভৰিল। ততাতৈয়াকৈ সকলোৱে গড় বন্ধা কামত লাগিল। অৱশেষত সূৰ্য উদয়ৰ আগতেই গড় সম্পূৰ্ণ হৈ উঠিল। পুৱাৰ ভাগত মানসিংহ আহি নতুন গড় দেখি তহত মাৰিলে। যুদ্ধ আৰম্ভ হ'ল। মোগলেই গড় পাৰ হোৱাটো দূৰৰে কথা, গড়ৰ ওচৰেই চাপিব নোৱাৰিলে। ৰামসিংহ যুঁজত হাৰিল। ৰামসিংহ কিন্তু ইমানতে হাৰ মনাবিৰ নাছিল। আগিয়াথুৰিৰ যুদ্ধ ধৰাৰ পাছত তেওঁ নাৱেৰে আক্ৰমণ কৰিবৰ বাবে লুইতেৰে আগুৱাবলৈ ধৰিলে। সেই সময়তে লাচিত নৰিয়াত পৰিল। তীৰ কঁপে জ্বৰ উঠি তেওঁ বিচনা ল'লে। লাচিতৰ অনুপস্থিতিত অসমীয়া সেনাই নিৰুৎসাহী হৈ পিছুৱাই আহিব ধৰিলে। আপুনি হেনা জ্বৰ গাইছে বৰফুকন ডাঙৰীয়া, এতিয়া বৰ ভাল পাইছেনে? দুৰ্বল হৈ পৰিছে বুঢ়া গোহাঁই ডাঙৰীয়া, উপৰিমিত পৰিশ্ৰম কৰাৰ বাবেই তেনে হৈছে। আজি ভালকৈ জিৰাওক, মনে মনে পাতিত পৰি শুই থাকক। মনে মনে পাতিত পৰি শুই থাকিবলৈ মই মমাইক কটা নাছিলো। এইবোৰ এতিয়া এৰক, আপোনাৰ শৰীৰৰ ফালে মন কাণ দিয়ক। অপৰিমিত পৰিশ্ৰম কৰিও সেই লাচিতৰ শৰীৰ নাভাঙে, অসুখে মোক একো কৰিব নোৱাৰে। কিন্তু লুই যদি উদয় অহা মোগলক বাধা দিয়াত আহোম বিফল হৈছে, সেই বাৰ্তা পাইহে মই চিন্তিত হৈ পৰিছো। বৰফুকন ডাঙৰীয়া, বৰফুকন ডাঙৰীয়া, ৰণৰ খবৰ গুৰুতৰ। ৰণৰ খবৰ গুৰুতৰ? কি হৈছে, কি হৈছে কওক। মোগলৰ সৈন্য আহি লুইতৰ উত্তৰে শৰাইঘাটৰ কোচ পালেহি। তাতে আমাৰ আৰু মোগলৰ সৈন্যৰ মাজত গয়া গয়া ৰণ হ'ল। কিন্তু কিন্তু কি কিন্তু মোগলৰ আক্ৰমণত অসমীয়া ৰণাসকল দিহা দেখি পলাব ধৰিছে। বহু সংখ্যক অসমীয়া ৰণাই প্ৰাণ পেলাইছে। গোটেইখন লুইতৰ বুকু তেনে ৰাঙলী হৈ পৰিছে। জয় মাতা অৰঞ্জম, জয় ৰামসিংহ, জয় মাতা অৰঞ্জম। মই আৰু বহি থাকিব নোৱাৰো। মোক লুইতৰ বুকুলৈ লৈ গলক, লৈ গলক মোক লুইতৰ বুকুলৈ। আমি জানোতে আপুনি নুৰিয়া গাৰে বেলেগ যুঁজ কৰিবলৈ যাব লাগিছিল। নাই নাই বুঢ়া গোহাঁই ডাঙৰীয়া, মোক নহয় বলা কৰিব, পলম কৰিলে ভয়ংকৰ বিপদ হ'ব। মই অসমীয়া ৰুমৰ পিলাই শুনি থাকিব নোৱাৰো। দুজন কৰি লৈ গ'ল, মই বলা মোক লৈ যাব বুলি পলম নকৰিব। নৰিয়া দেহাৰে লাচিত বৰফুকন নাৱত উঠি গৈ সেনাপতিৰ উপস্থিতিত অসমীয়া সেনাৰ তেজ দুগুণে উঠলি উঠিল। সকলোৱে প্ৰাণে প্ৰণে যুঁজিবলৈ লুইতৰ বুকুত নামি পৰিল। হিলৈ বৰটোপৰ শব্দই মেঘৰ গৰ্জনকো তল পেলালে। Oh, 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 oh
উজাই আহিছ বৰকা কৰিছ পূজাহে আহিছ বৰ্ষা কৰিছ আজি খৰাই ঘাট তেজেৰে ধুম লাচিতে কৈছো মই তুমি সামান্য লোক নহয় ৰাতিৰ ভিতৰত তুমি ঘৰ নিৰ্মাণ কৰা ঘৰ ভাঙিবলৈ কোনো ঠাইতে চিত্ৰ নহয় চত মাহৰ তেইছ তাৰিখ শৰাইঘাটৰ যুদ্ধত লাচিতৰ জয় হ'ল, অসমৰ জয় হ'ল। বিশ্ববাসীয়ে দেখিলে অসমীয়া সেনাৰ পৰাক্ৰম, বীৰত্ব আৰু বুদ্ধিমত্তা। নিজৰ জীৱনকো তুচ্ছ কৰি নৰিয়া দেহাৰে যুদ্ধ কৰি লাচিতে প্ৰমাণ কৰিলে যে দেশেই স্বৰ্গ। লাচিত বৰফুকনে হৈছিল অসমৰ মহানায়ক, সৰ্বশ্ৰেষ্ঠ দেশপ্ৰেমী আৰু মহানবীৰ। শৰাইঘাটে লাচিতক অমৰ কৰিব। অসমীয়া যেতিয়ালৈকে জীয়াই থাকিব তেতিয়ালৈকে লাচিতো জীয়াই থাকিব। অসমীয়াৰ ঘৰে ঘৰে লাচিতক পূজা কৰিব। বৰ্তমান কালত অসমত পুনৰ যেন লাচিতৰ প্ৰয়োজন হৈছে, আকৌ যেন উদ্ধাৰ কৰিব অসমীয়াক বিপদৰ পৰা, কোন হ'ব লাচিত? লাচিত কোনে ৰুধিব সতৰু? সতৰু লাচিতৰ আত্মাই যেন মৈদামৰ পৰা চিঞৰি চিঞৰি কৈছে, লাচিতে কৈছো মোৰ সঘনাই নাম নোৱালুই কৰিয়া ডেকা দল, মই
গল কোনে কাহি নিলে বাৰু সবে প্ৰেমৰ গীত বাহুৰ বল কোনে কাহি নিলে বাৰু সবে প্ৰেমৰ গীত ধৈর্য কাহু বাবুর বল মই নাচিতে কইলো মোর ভবনাই নাম নোয়ালু ইস্পরিয়া দেখা দল মই নাচিতে কইলো মোর ভবনাই নাম নোয়ালু ইস্পরিয়া দেখা দল শহীদরা মায়া হি মোর মৈদা মাগুছে বিনমি তুমি শত শত শহীদরা মায়া হি মোর মৈদা মাগুছে বিনমি তুমি সকলোয়ে কইছে হিবে জাতি সমাজত হক প্রতারক বোর চিনাকি তুমি বুকুলে বান্ধই মোর পিউ বিনু সমিধান কদা নাই আজি মোর ছেলে দল মন বুকুলে বান্ধই মোর পিউ বিনু সমিধান কদা নাই আজি মোর ছেলে দল মন মই লাফিতে কইলো মোর সঘনাই নামলো আলুই পরিয়া দেখা দল মই লাফিতে কইলো মোর সঘনাই নামলো আলুই পরিয়া দেখা দল মহাবীর লাসিত বরফুকন আমি বিশেষভাবে কৃতজ্ঞতা জানাইছো ঘটনাত আৰু সৌমিত্ৰ পূজাৰীৰ লগতে নাটকখনৰ লগত জড়িত সমূহ শুভাকাংক্ষীলৈ নাৰ্থনী পাৰ্শ্বকণ্ঠ মুক্তাৰুল হুছেইন চন্দন ঠাকুৰ মানৱ বৰঠাকুৰ প্ৰশান্ত হাজৰিকা বীৰিংসী দত্ত গায়ত্ৰী দেৱী ইহানী ভট্টবৰুৱা চান্ধী দেৱী আৰু দীপক নাথ পোহৰ সমীৰণ দত্ত আৰু উত্তম বৰদলৈ দৃশ্যসজ্জা দিব্যজ্যোতি বৰা আৰু মাধুৰ্য টুংখুমি ৰূপসজ্জা আৰু সাজসজ্জা বিপণ দত্ত বাণীবন্ধন পালছ এ ভি ষ্টুডিঅ' যোৰহাট নৃত্য পৰিচালনা শৰত বাতি শইকীয়া সহযোগী সুমন শইকীয়া কৃষ্ণা শইকীয়া করিশ্মা দিহিঙিয়া পূজা গগৈ আর মুন্না দাস আবাস সংগীত সঞ্জীব সিকু নাটখনির সামগ্রিক পরিকল্পনা মুক্তারুল হুসেন নাট্যরূপ আর পরিচালনা দীপক নাথ এই নৃত্যনাটিকাখন পরিবেশন করা সকলোবোৰ ছাত্ৰ ছাত্ৰীলৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিছো। এই নৃত্যনাটিকাখন সফলভাৱে ৰূপায়ণ কৰা দীপক নাথ, শৰত বাপী শইকীয়া আৰু সঞ্জীৱ চিকু ডাঙৰীয়াৰ অসীম অৱদান আছে। উই উড লাইক টু থেংক ছাৰ দীপক নাথ, ছাৰ শৰত বাপী শইকীয়া এণ্ড ছাৰ সঞ্জীৱ চিকু ইন আৰ ট্ৰেডিশ্যনেল ৱে ফৰ মেকিং দিছ ডান্স ড্ৰামা এ গ্ৰেট ছাকচেছ। They will be felicitated by one of our teacher and a student representative. Mm-hmm.
মুক্তাৰুল হুছেইন ইয়াত নাহিলে মই বেয়া পাম। মুক্তাৰুলৰ অসীম অৱদান আছে। মুক্তাৰুল মুক্তাৰুল নহ'লে এই নাটকখন কেতিয়াও নহ'লহেঁতেন। যথেষ্ট মুক্তাৰুলৰ বাবে এটা হাত চাপৰি সকলো ছাত্ৰ ছাত্ৰী আগবঢ়াব বিচাৰিছোঁ। মোক এইখিনি সুবিধা দিয়াৰ কাৰণে আমাৰ সকলোকে মই বফাদাৰ ৰেজিমেণ্টলৈ মই ধন্যবাদ দিছোঁ আৰু সমগ্ৰ বাকচং ডন বস্কৰ শিক্ষক শিক্ষয়িত্ৰীসকলক আমি অশেষ ধন্যবাদ দিছোঁ আৰু আমাৰ এই জীৱন্ত বীৰজনক সমগ্ৰ ভাৰতবাসীৰ লগতে বিশ্ববাসীক চিনাকি কৰি দিয়াৰ যি প্ৰয়োজন আছে সেই প্ৰয়োজনটো আজি এই ডন বস্কো বিদ্যালয়ৰ পৰাই আৰম্ভ হওক তাৰে আমি কামনা কৰিছোঁ। এটাই কথা কওঁ, আমাক লাচিতক আকৌ লাগে। পুনৰ লাচিত ঘূৰাই আহিব আমাৰ অসমলৈ, আমি আশা কৰিছোঁ তাকেই। জয় অসম।